হাতিগাঁও থানাৰ পিছত এবাৰ পানবজাৰ আৰক্ষীৰ জালত খুদৰখন অভিনেতা পৰিচালক নাম তেওঁৰ সুশান্ত মজিন্দাৰ বৰুৱা 16জন ব্যক্তিৰ নামত 11 কোটি টকাৰ ঋণ লৈ প্ৰবঞ্চনা সুশান্ত মজিন্দাৰ বৰুৱাৰ বিৰুদ্ধে CBI BIOটো গোচৰ ৰুজু মিঠা মিঠা লগনত নামৰ ভুলছবিৰ জৰিয়তে ৰূপালী পৰ্দাত ভুমুকি মাৰিছিল এইজন সুশান্ত মজিন্দাৰ বৰুৱাই অসমীয়া চলচ্চিত্ৰৰ বিগ বাজেটৰ এই ভুলছবিখনত অভিনয়ৰ লগতে পৰিচালক প্ৰযোজক হিচাপেও আত্মপ্ৰকাশ কৰিছিল এগৰাকী সুদৰ্শন অভিনেতাই দুলীয়াজানৰ কঠীয়া মাইমেন ড্ৰামা একাডেমি নামৰ নাট্যগোষ্ঠীটোৰ উত্তৰণৰ আঁৰতো আছিল সুশান্ত মজিন্দাৰ বৰুৱা ক'বলৈ গ'লে নাটকৰ লগত সৰুৰে পৰা জড়িত আছিল সুশান্ত মিঠা মিঠা লগনৰ পিছত আচৰিত ধৰণে সাংস্কৃতিক জগতখনৰ পৰা আঁতৰি গৈছিল সুশান্ত মজিন্দাৰ বৰুৱা ND24ৰ হাতত পৰা তথ্যমতে গুৱাহাটীৰ বেলতলাত কয়লাৰ ব্যৱসায় আৰম্ভ কৰিছিল সুশান্ত মজিন্দাৰ বৰুৱাই কিন্তু এইগৰাকী সুশান্ত মজিন্দাৰ বৰুৱা এতিয়া আৰক্ষী থানাৰ অতিথি 2 কোটি টকাৰ প্ৰবঞ্চনাৰ গোচৰত ইতিমধ্যে হাতীগাঁও থানাই গ্ৰেপ্তাৰ কৰা সুশান্ত মজিন্দাৰ বৰুৱাক এইবাৰ পানবজাৰ আৰক্ষী থানাই তেওঁৰ বিৰুদ্ধে ৰুজু হৈ থকা 2টাকৈ গোচৰত গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে প্ৰকাশ কৰা মতে প্ৰায় 16জন ব্যক্তিৰ নামত কানাড়া বেংকৰ পৰা 11 কোটি টকাৰ ঋণ গ্ৰহণ কৰিছিল সুশান্ত মজিন্দাৰ বৰুৱাই এইসমূহ তথ্য কানাড়া বেংকে আৰক্ষীক জনোৱাৰ পিছতে গোচৰ ৰুজু কৰা হয় বিভিন্ন তেওঁৰ নিজৰ যোনবোৰ ট্ৰাষ্টেড মানুহ আছিলে তেওঁলোকৰ সহযোগত তেওঁলোকৰ মানে নাম লৈ পিনি তেওঁলোকে কানাড়া বেংকত প্ৰায় 16টা লোন লৈছিলে এৰাউণ্ড 11 কোটি টকামানৰ লোন লৈছিলে আৰু তেওঁলোকে কিবা আমাৰ মেচিনেৰী কিনিম বুলি লোন লৈছিলে আৰু যোনকেইটা মেচিনেৰী কিনিম বুলি লোন লৈছিলে যোনটো ফাৰ্ম আছিলে সেনেকুৱা ফাৰ্ম কোনো এক্সিষ্ট নাই কৰা গতিকে বেংকে কথাখিনি গম পাই আমাক জনালে আৰু আমি তাৰ লগত জড়িত এই সুশান্ত বৰুৱাক আমি চাই আছিলোঁ বহুত দিনৰ পৰা আৰু হাতীগাঁৱে আটক কৰাৰ পিছত আমি আজি কাষ্টডিলৈ আনিছোঁ ইফালে জানিব পৰা মতে CBIয়েও সুশান্ত মজিন্দাৰ বৰুৱাৰ বিৰুদ্ধে বেংক প্ৰবঞ্চনাৰ গোচৰ ৰুজু কৰিছে অৰ্থনৈতিক অপৰাধ অনুসন্ধান শাখা চমুকৈ BIEOয়েও সুশান্ত মজিন্দাৰ বৰুৱাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে কেমেৰা পাৰ্চন দিব্যৰ সৈতে নুপুৰ বৰুৱা আৰু সুন্তি দাস ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ